জুবিন গাৰ্গো আদিবাসী গান গায়, কৃষ্ণমণি চুতীয়া চেলফি লৈ লৈ গাইছে, আমাৰ মন্টু মণিয়ে, কুসুম কৈলাশ সকলোৱে আদিবাসী গান গায়। এতিয়া চব চাপৰি নেকি বে, চব চাপৰি, চবে আদিবাসীৰ গান গায়, চব চাপৰি ন এতিয়া। হে তই কেলা ক্লাছি হৈ কিনে, তই লাইফত মেচিউৰিটিটো আনি কিনে, তই কেলা চাপৰি নহয় কিনে, কি বাল উখাৰিছ এইটো কচোন মোক। চাবি গোটেই আদিবাসী ফেনখিনিয়ে তোমাক কি অৱস্থা কৰিব। চ' দেখিব পাইছে গোটেই আন্ধাৰ হৈ আছে, আন্ধাৰ হৈ আছে গোটেইখন। তাৰ মাজতো মই শোৱা নাই গোটেই ৰাতি, আৰু গোটেই ৰাতি নহৈ টোপনি নষ্ট কৰি এনেকৈ জাষ্ট ঘূৰি ফুৰিছোঁ য'তে ত'তে, বিকজ সঁচাকৈ ক'ব গ'লে মই মেণ্টেলি ডিষ্টাৰ্ব হৈ আছোঁ। চাব পাৰে আপোনালোকে, এফালে চাব পাৰে কুঁৱলী পৰি আছে, দেন মই এটা বাগান এৰিয়াত আহিছোঁ। একচুৱেলি আমাৰ ঘৰৰ পৰা বেছি দূৰত নহয় বাৰু, ওচৰতে। মেইনলি একচুৱেলি মই অহা কাৰণ এটা আছে, অহা কাৰণ কালিকে ভিডিঅ' এটা দিছিলোঁ, আৰু ভিডিঅ'টো দিয়াৰ পাছত বহুতে বহুত ধৰণৰ মটিভেট কৰিছে মোক, বহুতে ছাপোৰ্ট কৰিছে, বহুতে ভালকৈ কৈছে। কিন্তু কিছুমানে ষ্টিল এতিয়াও বহুত বেলেগকৈ কৈ ফুৰিছে, মানে কি ক'ব আৰু, কি কৈ ফুৰিছে তোমালোকক দেখাম বাৰু এতিয়া। চ' আমি গোটেই আদিবাসী ফেনখিনিয়ে তোমাক কি অৱস্থা কৰিব। কেছটো এনেকুৱা, যোৱাকালি ভিডিঅ' এটা দিছিলোঁ, ভিডিঅ'টো চালে সকলোৱে, আৰু বহুতে মোক ছাপোৰ্ট কৰিছে, সকলোৱে কৈছে গান দিয়া, গান কিয় বাদ দিবা। চ' মই গান বাদ দিম বুলি এতিয়ালৈকে মই ডিচিজন লোৱা নাই। তাৰপাছত বহুতে মোক পজিটিভ ভাইবছ দিয়াৰ বাবে বহুত থেংক ইউ, ইমান ভাল পোৱাৰ কাৰণে, আৰু মই ভাল লাগিছে মোক। কিন্তু দুটামানে মোক ষ্টিল বহুত বেলেগকৈ কৈছে, তোমালোকক মই সেইকেইটা দিলোঁ, দিম বাৰু, এইটো তোমালোকে চাই ল'বা, যে মোক জাতত ধৰি কৈ আছে মেইনলি, আদিবাসী আদিবাসী। এতিয়া এটাই প্ৰথমত কৈছিলে মিয়া মিয়া বুলি, ঠিক আছে বাৰু, কেছ নাইকিয়া। তাৰপিছত আকৌ এটা এতিয়া আদিবাসী কৈছে, আৰু মেইনলি কমেণ্টত যাবা, কমেণ্টত গৈ কিনে চাবা, কমেণ্টততো মোক কৈছে বহুত বেয়াকৈ কৈছে, বাট আকৌ মোক মেছেজতো কোনোবা এটা হেল্প বয় নে কি কিবা এটা, সি আহি কিনে মোক আকৌ আদিবাসী চাদিবাসী, মানে তোমালোকে চালে তোমালোকৰে খং উঠি যাব, ইমান বেয়াকৈ কৈছে। আৰু একচুৱেলি জাতত কিয় ধৰিব লাগে বে ভাই, না জাতত কিয় আহিব লাগে বে ব্ৰো, না আৰ্টিষ্টৰ কোনো জাত নাথাকে। মই নিজে গানত কৈছোঁ জাত চাত নাই ভাই, জাত চাত নাই, হিন্দু কি মুছলিম সব ভাই ভাই, মই নিজে কৈছোঁ। আৰ্টিষ্টৰ ধৰ্ম নাথাকে বে ভাই, আৰ্টিষ্টে অকল গান গাই কিনে, আৰ্টিষ্টে অকল গান দিব জানে, সমাজৰ মাজত উলিয়াই দিয়ে। আৰু গোটেই ৰাতি হোৱা নাই জানানে ব্ৰো, গোটেই ৰাতি হোৱা নাই ব্ৰো, এনেই ভাই ভাল লাগি থকা নাই। তাৰ পাছতো যদি এনেকুৱা ধৰণৰ যদি আহে ন, কি কি কৰিব বিচাৰিছে ভাই, ভাঙিব বিচাৰিছে নেকি? আৰু ভাঙিব কোনো নোৱাৰে বে ব্ৰো। ডিষ্টাৰ্ব হৈ আছিলোঁ বিশেষ কাৰণটো এইটো কাৰণে, বিকজ মই বহুত কষ্ট কৰি কিনে কামবোৰ কৰোঁ, তাৰপাছত মোক কোনোবাই তেনেকৈ কয় বাবে, মোক বেয়া লাগিছিলে বাবে মই সিমান দিন মই দিলোঁ, কথাটো ক'লোঁ, ঠিক আছে। তো তাৰ পাছত আহি কিনে আকৌ জ্বলা জুইত ঘিউ ঢালিবলৈ মানে আকৌ কেইটামান ওলাই আহিছে মানে। আৰু এইবাৰতো মোক জাতত আদিবাসী, আৰু আদিবাসী হয় ভাই, আৰু ঠিক কৈছা ভাই, মই আদিবাসীয়ে হয়, মই অসমীয়া নহয়, মোৰ প্ৰপাৰ আছামিজ মই লেংগুৱেজ ক'বলৈ নোৱাৰোঁ, আদিবাসী হয়। টি গাৰ্ডেন দেখিছা ন ব্ৰো, টি গাৰ্ডেন, টি গাৰ্ডেনত জন্ম হোৱা ল'ৰা হয় মই, বুজিছা নাই? মাৰ্ঘেৰিটাৰ দিহিং, দিহিং পাটকাই নাম শুনিছা? দিহিং গোটেই আছামৰ ভিতৰত চবতকৈ ডাঙৰ টি ষ্টেট গাৰ্ডেনটো আমাৰ দিহিঙত, আমাৰ মাৰ্ঘেৰাত আছে। পাৱৈ, দিৰক, দিৰক ছয় নম্বৰ, গেটলাইন পাঁচ নম্বৰ, লামাগাঁও, লেখাজান, বালিজান, টি গাৰ্ডেনত ল'ৰা হয় বেপুৰ। সৰুৰ পৰা ক'ব গ'লে মই টি গাৰ্ডেনৰ ল'ৰাৰ লগত ডাঙৰ দীঘল হ'লোঁ, এল পি স্কুলত পঢ়িলোঁ, এল পি স্কুলত মোৰ টি গাৰ্ডেনৰ আদিবাসী বাঙানীয়া ল'ৰাবোৰে মোৰ লগৰ সমনীয়া আছিলে। দেন তাৰপাছত মোৰ স্কুল, স্কুলতো মোৰ প্ৰায়ভাগ, যেতিয়া মই হেৰি হায়াৰ ছেকেণ্ডেৰী গৈছোঁ, হায়াৰ ছেকেণ্ডেৰীটো মোৰ প্ৰায়ভাগ ক'ব গ'লে আদিবাসী লগৰে আছিলে, বাগানীয়া লগৰে আছিলে। বাট মই সিহঁতক সেই আদিবাসী হিচাপে নাচাওঁ ভাই, লগৰ হিচাপে চাওঁ ন, একচুৱেলি লগৰ হিচাপে চাম, কাৰণ সিহঁতে গোটেইখিনি, সিহঁতৰ লগতে মই সৰুৰ পৰা খেলি ধূলি ডাঙৰ দীঘল হ'লোঁ। মোৰ লাইফৰ গোটেই বদমাছিখিনি সিহঁতৰ লগত কৰিলোঁ, গোটেই ভাল কামখিনি সিহঁতৰ লগতে কৰিলোঁ। কিমান ঠাগৰ হৈ কিনে জিন্দগী জীয়ালোঁ, কিমান ঝেং হ'ল, কিমান উৎপাতৰ কি কি কৰিলোঁ, চব সিহঁতৰ লগত মিলিজুলি কৰিছোঁ ন ব্ৰো। তো কোনোবাই যদি কয় তেনেকৈ বেয়া লাগে। আৰু আদিবাসী আদিবাসী কৈছা ন ব্ৰো, তুমি যি, তুমি
মোৰ একচুয়ালি মোৰ যোনটো সবতকৈ মোক একচুয়ালি বেয়া লগা কাৰণ কি জানে, আদিবাসী কওঁতে মোক বহুত বেছি বেয়া খং উঠা কাৰণটো কি জানে, বিকজ ব্ৰ যিমান সিহঁতি মোক ছাপোৰ্ট কৰিছে, যিমান সিহঁতি মোক ভাল পায় ন ব্ৰ, মই তোমালোকক ক'ব নোৱাৰোঁ। এতিয়া মই তোমাক কৈ দিছোঁ শুনা, চিল বয়জ ছংটো শুনিছা ন সবে, সেই চিল বয়জ ছংটোত যোনটো মানে এই প্ৰথমত যোনটো ইণ্ট্ৰ থাকে আৰু যোনটো বেক ফ্লিপ মাৰে ন ব্ৰ, সেইটো মোৰ লগৰ হয়, তাৰ নাম হৈছে সঞ্জীৱ তাছা, সি যে আদিবাসী ল'ৰা হয়, মোৰ লগৰ হয়, মোৰ স্কুল বেষ্ট ফ্ৰেণ্ড আছিলে। দেন তাৰপিছত ডান্স কৰ গানটো যোনকেইটা মোৰ বেকগ্ৰাউণ্ড ডান্সাৰ আছে ন, তাৰ দুটামান ৰোহিত ভক্তি, সিহঁতি আদিবাসী ল'ৰা হয় ব্ৰ, সিহঁতি মোৰ লগৰ হয়, সিহঁতি মোৰ কাৰণে দৌৰে, মোৰ কাৰণে লাগে, মোৰ কাৰণে কষ্ট কৰে, সিহঁতি সিহঁতক মই বহুত ভাল পাওঁ, ঠিক আছে। আৰু তাৰপাছত ক'ব গ'লে মোৰ গোটেই লগৰ সমনীয়া প্ৰায়ভাগ এতিয়া কি বুলি ক'ম, মোৰ গাঁৱতে আছে, এতিয়া শিৱা আছে, টিগা আছে, আজিম আছে, তাৰপাছত ক'ব গ'লে এনেকৈ ফিৰোজ, যত্ৰু, ইমিল, চুক্ৰা, প্ৰায়ভাগ এনেকুৱা লগৰ আছে, চব আদিবাসী হয়, লগৰ হয় সিহঁতি, আমি একেলগতে ফুৰোঁ ঘূৰোঁ, কেতিয়াবা কেতিয়াবা ক'ৰবাত যাওঁ, চিল মাৰোঁ, উৎপাত কৰোঁ, বদমাচি কৰোঁ। আৰু মোৰ ভিডিঅ'বোৰত যিমান আছে ডান্স কৰ ছংটো যোনটো যে মোৰ ডান্স কৰ ৰিটাৰ্ণ, মই প্ৰায় এক্সিডেণ্ট হৈ কিনে সেই ভিডিঅ'টো বনোৱা হয়, মোৰ হাতত চিলাই মাৰি কিনে মই সেই ভিডিঅ'টো শ্বুট কৰিছিলোঁ। ইমান কষ্ট কৰাৰ পাছত যদি কোনোবাই যদি বেয়াকৈ কয় যে বেয়া লাগে, সেইটো কাৰণে মই কালি ভিডিঅ'টো পষ্ট কৰিছিলোঁ, ঠিক আছে। সেই ডান্স কৰ ৰিটাৰ্ণ ছংটোত ন ব্ৰ, যোনকেইটাতে বেকগ্ৰাউণ্ড ডান্সাৰ আছিলে ন, সেইটো গোটেইকেইটা আদিবাসী হয়, চ' ব্ৰ সিহঁতক লৈ কিনে কিবা ক'লে মোক বহুত বেয়া লাগে বেবাই, মোক লৈ কিনে কৈছা, মই কালিকে ডাইৰেক্ট একদম স্মুথলি কৈছোঁ বেব্ৰ, একদম লিটলি লৈছোঁ, মানে একদম লাইটলি ল'লোঁ, ঠিক আছে, মই কৈছোঁ বেব্ৰ, ঠিক আছে, মই গান নিদিওঁ বুলি ক'লোঁ, আৰু গান আৰু নিদিওঁ মই ইউটিউবত, মই ভিডিঅ' চিডিঅ' নিদিওঁ তেনেকৈ ক'লোঁ, ঠিক আছে, মোৰ একো কণ্ট্ৰভাৰ্চি মই বেছিকৈ কৰিব জনা, মই ক'লোঁ গান নিদিওঁ, এনেকৈ কৈছে তো মই গান নিদিওঁ, মোক দিবলৈ মন নাই, তোমালোক হেভি থাকা, সেইটো ক'লোঁ জাষ্ট, ঠিক আছে। কিন্তু এতিয়া বেব্ৰ মোৰ মাথা চুটকি গৈছে, মানে কেলা মোৰ বেয়া ফাটিছে, মোৰ মানে খং উঠিছে, এনেকুৱা লাগিছে বে ভাই, যদি হিম্মত আছে ন মুখৰ আগত কেলা তোৰ ঘৰত গৈ কিনে বজাম, মানে বুজিছে নাই, মোৰ একো ঘণ্টা ফৰক নপৰে, কৈছোঁ নহয়, মোৰ টেৰি মেৰি কৰি কিনে একো লাভ নাই বে ভাই, মোৰ টেলেণ্ট, মোৰ পইচা, মোৰ টাইম হয়, চব মোৰ হয়, কেলা মোৰ ইউটিউবত মই ভিডিঅ' দিওঁ নিদিওঁ, মোৰ মত মোৰ মোক কোনো ঘণ্টা একো উখাৰিব নোৱাৰে, প্ৰথম কথা, ঠিক আছে, এইটো চব মোৰ ইচ্ছা কথা, মই কৰিছোঁ মোৰ ফেন্সৰ কাৰণে, মোৰ ফেন্সে মোক ভাল পায় সেইটো কাৰণে কৰিছোঁ। আৰু তই যে মাজে মাজে আহি কিনে তহঁতি যে যোনকেইটা হেটাৰছে আহি কিনে যে মোক আল বাল চিঞৰ বাখৰ কৰি আছ, দম আছে যদি কেলা মুখৰ আগত আনা বে ভাই, নাম্বাৰ দে, কণ্টেক্ট লিষ্টত আ বে ভাই, মেছেজ কৰ পাৰ্চনেলি কেলা, হা কি আদিবাসী কি ইমান কি বেয়া নেকি বে ভাই, বিৰচা মুণ্ডাৰ নাম শুনিছ, বিৰচা মুণ্ডা কোন আছিল জান, আমাৰ দেশখন স্বাধীন কৰাত কিমান অৰিহণা আছিলে বিৰচা মুণ্ডা, তহঁতি জান, হা আচ্ছা ঠিক আছে, দ্ৰৌপদী মেমক চিনি পাওঁ, ভাৰতৰ ৰাষ্ট্ৰপতি হয়, এজনী আদিবাসী হয়, বিৰচা মুণ্ডা এজন আদিবাসী হয়, ঠিক আছে, তাৰপাছত একলব্যক চিনি পাওঁ, এই পৃথিৱীৰ গোটেই শ্ৰেষ্ঠ ধেনুধাৰ বুলি কয় অৰ্জুন, অৰ্জুনক চবে শ্ৰেষ্ঠ বুলি জানে, কিন্তু দ্ৰোণাচাৰ্যয়ে যদি তাৰ যদি সেই ঠেঙা আঙুলি বুলি কয় ন, সেই ঠেঙা আঙুলিটো থান চাপনে কি, সেইটো যদি কাটি নিদিয়া হোৱা হ'লে ন, দেন বোলো এই পৃথিৱীৰ ভিতৰত চবতকৈ শ্ৰেষ্ঠ ধনুধৰ ক'ব গ'লে একলব্য আছিলে, ঠিক আছে, সি এজন আদিবাসী আছিলে, বুজি পাইছা, জাতত কিয় অহা বে ভাই, মানুহ জাত হয় ন, প্ৰতিটো মানুহ সমান হয়, জাত সৃষ্টি কিয় কৰিছ বে ভাই, হা আদিবাসী এই মানুহসকল মোৰ লগৰখিনিয়ে শুনি কিনে কি মনে মনে থাকিব ভাবিছ, এতিয়া কমেণ্টটো দেখাম মই, মোৰ চাবি গোটেই আদিবাসী ফ্ৰেণ্ডখিনিয়ে তোমাক কি অৱস্থা কৰিব, তোমাৰ মই ইনষ্টা আইডি পৰ্যন্ত দি দিম, চাবা তাৰপাছত আদিবাসী ফ্ৰেণ্ডখিনিয়ে মোক কি কৰিব, মোৰ লগৰখিনিয়ে কি কৰিব, তোমালোকক যিমান যেতনা চংটি আছে ন তৰা বোলে বেছি যেতনা চংটি আছে ন ব্ৰ, তো দেখ তৰা যদি চাই ন ওয়াকে যি বলতে পাৰি বল, যি মন মে যায় ন তুই তৰা বলতে পাৰি ওয়াকে, কমেণ্ট মে বল ইয়া মেছেজ কৰকে বল, মোকে ৰাগ উঠছে কাৰণ এটা এচাই যে মোৰ যেতিয়া চংটি আছে চংটিগিলা মোকে লাগি দিয়ে, ঠিক আছে, মোক লাগি দিয়ে, মোক লাগি দিয়ে, মোৰ ভিডিঅ'ত লাগি দিয়ে, মোক কাম কৰাত লাগি দিয়ে, চ' মোক খং উঠি যাবে ভাই, মোক কৈছোঁ একো কেচ নাই, মোৰ লাইফ, মোৰ ডিচিজন, মোৰ ফিউচাৰ, এভ্ৰিথিং মোৰ হয়, মোক কৈছ কেচ নাই, মোৰ লগৰক কৈছ নবে ভাই, কথা বেয়া হৈ গৈছে বে ভাই, বহুত বেয়া, আৰু এই পৃথিৱীৰ এই মানুহবোৰৰ কাৰণে এই গোটেই ক'ব গ'লে জাত সৃষ্টি হৈ কিনে দে, কোনে কয় যে নেতাবোৰে অকল জাত সৃষ্টি কৰে বে ভাই, এইকেইটা এই কুত্তাকেইটাই কি এনেই ভগি আছে নেকি জাতি সৃষ্টি কৰি কিনে, হা মোৰ গান বেয়া পাওঁতে মোক ক, আদিবাসী আদিবাসী কিয় আনিব লাগে কচোন,
ভাই মোর চিল বয় গানটো 48 লাখ ভিউজ হয়েছে বে, 48 লাখ ভিউজ হয়েছে। তার মোক যোনকিটা লাগি দিছে সেইকিটা মোর লগৰ মোর বেস্ট ফ্রেন্ড বে ব্রো, আদিবাসী হয় বে ভাই, সঞ্জীব তাসা তার নাম, মোর ভাল লগৰ হয়। তারপর এই কি কয় সুয়েক সংটো সি ডান্স করে দিছে, প্রতিটা ক্ষেত্রে মোক সিহতি সাপোর্ট করে বে ভাই, যদি মোক লাগি দিয়ে মই তো বহুত ভাল পাওঁ। এইটো কাৰণে মই কেতিয়াও সিহঁতক মই নিজক কেতিয়াও নাচাওঁ, এইবোৰ মই লগৰতো লগৰ ভাবোঁ। মোৰ মুছলিম লগৰো আছে, মোৰ আদিবাসী লগৰো আছে, নেপালী আছে, এইটো কাৰণে মই নেপালীটো গান লিখোঁ, আদিবাসীটো গান লিখোঁ, অসমীয়াটো লিখোঁ, হিন্দীটো লিখোঁ, মই সবত লিখোঁ। ইতাতে কৈছে চাপৰি, কৈছে দে মোক চাপৰি কৈছা, মানে মোক যিখিনিয়ে ছাপোৰ্ট কৰে সেইখিনিও চাপৰি, মোক যিখিনিয়ে মানে ছাপোৰ্ট কৰে সেইখিনিও চাপৰি। মোৰ চাপৰি ফেনখিনিয়ে তোমালোকক কি কৰিব চাবা বে ব্ৰো, এতিয়া মোৰ যিমানখিনি ফেন আছে না ব্ৰো, মই এই কমেণ্টটো তোমালোকক দিম, তোমালোকে কি কৰিব আছে কৰা বে ভাই, মোৰ চাপৰি ফেনখিনিয়ে তোমাক দেখাব এতিয়া। আৰু কি কৈছা, জুবিনক জুবিন গাৰ্গক খুনা আৰু মোক খুনা মানুহবিলাক চাপৰি। এবাৰ ভাই জুবিনৰ জুবিন দাৰ সেই কেৱা আঙুলিটো বি দুখী নাপাওঁ বে ভাই, আর মূরে কেউ আঙুলি দুখি নাপাও, খেলা মোর ভরি নুমদারও শুই নাপাও, তো বুঝছো নাই ছাপড়ি কব আইস ভাই, ছাপড়িটে নিজের টমত নিজে করলে গোটেখিন আর করে আছে, স্টিল করে আছে বে ভাই, আর করে যাম, না ভাবিবি দে মো গান নিদিম, হার্ড বয় বে খোলা, দেখিছ নে বুকুত, দেখিছ দেখি পাইছ, এনি টেটু খেলা টেটু যেটা মই বনাইছিল ন ভাই, তেজ গৈছে ইয়াত, ঠিক আছে, এনি খুচা নাই তো খেলা। আর তারপর মো কোথ জুবিন গার্গ, জুবিন গার্গও আদিবাসী গান গায়, কৃষ্ণমণি চুটিয়া সেলফি লেরে গাইছে, আমার মন্টু মণিয়ে কুসুম কৈলাস সকলে আদিবাসী গান গায়, এটা সব চাপড়ি নাকি বে, সব চাপড়ি, সবে আদিবাসীর গান গায়, সব চাপড়ি ন এটা। হ্যাঁ তো তই কেলা ক্লাসি হয় কিনে, তই লাইফত মেচিউরিটিটো আনি কিনে তই কেলা চাপড়ি নহয় কিনে, কি বাল উখাড়িছ এটা কোসুন মোক, কি বাল উখাড়িছ না, মরমত কয় আসু বলে ভাবিছ নাকি, কেলা বহু বিল্লা সুদা ঘরের লড়া বা বিল্লা টাইপের মানুষ বলে, মুখ বহুত ঠান্ডা থাকে মোর, আর যেটা সুটে ন ভাই, মেইনলি মোর ইমান খং উঠা কারণ কি জানে, মোর আদিবাসী লগরখিন মোর আদিবাসী সমনীয়াখিন বেয়াকে কেলে কবি, কেলা কেলে কবি, তই কি হয়, তোক কবলে গৈছো, তোর জাতত ধরছো, জাতত কিয় আনিছ, মোক পার্সনেলি গালি পাড়িছ, যিও কৈছ ক, যিও কৈছ মোক ক, কিন্তু আদিবাসী মানুষখিন কি আদিবাসী মানুষখিনে খুনি থাকিব ভাবিছ, ধরক 10 বার যদি আল বাল কই থাকবি সত্যি খুনি থাকিব। হ্যাঁ জাস্ট মই এটা চাহ তো কি করব আছে এই ভিডিওটো দিছো, তোমালোকে যদি পারা শেয়ার করা, প্রতিটা আদিবাসী মোৰ লগৰীয়া যিমান আছে, যিমান আদিবাসী ফ্যান আছে, সকলে যাতে মোক পায় এই ভিডিওটো, আর এই লড়াটুক জাস্ট কমেন্ট সেকশনত যোৱা, আর কি কবা, মই তোমালোকক গালি দিব কোৱা নাই, জাস্ট ভালকে বুজোৱা, ঠিক আছে, ভালকে বুজোৱা, আর তার আইডিটো দি দিছো, আর এটা এই হিয়ারে আইডি হয় না কার হয় নাজানো, হেল্প বয় আছে, আর এটা তার এই কমেন্ট কমেন্টত কি নাম আছিল, এইটোর কি কি 2.0 আছিল, 2.0 কিবা এটা আছিল, অ সাইকোমেন 2.0, সাইকোমেন 2.0, তো কি কবা আছে তোমালোকে নিজে কোৱা, মই একো জোর জবস্তি নকরো তোমালোকর ইচ্ছা কথা। হ্যাঁ মেইন কথা মূল খং উঠা কারণটো হৈছে ভাই, মূল লগৰ সমনীয়া মোক যোনে লাগি দিয়ে, গোটেইখিনি মূল লগৰ সমনীয়া আদিবাসী হয়, আদিবাসী অসমীয়া নেপালী চেপালী সব লগরিয়া আছে, কিন্তু মোক বেশিকে মোৰ আদিবাসী খিনিয়ে মোক লাগি দিয়ে, সেইটো কারণে জাতত ধরি কিনে যেটা আদিবাসী কথাটো আহিলে মোৰ বহুত বেয়া খং উঠিছে। তো মোৰ তো কবলগীয়াখিনি কৈছো, আর তোমালোকে যদি মোৰ যিমান আদিবাসী ফ্যান আছে, যিমান মোৰ লগৰ আছে, যদি মোক নিজৰ বুলি ভাবা, আর তোমালোকে যদি তোমালোকক যদি খং উঠিছে তোমালোকৰ জাতটো ধৰা কাৰণে, তোমালোককো যদি খং উঠিছে, তোমালোকে ডেম কেয়ার কব পারা বে, কোনো একো ঘণ্টাও খাড়িব নোৱাৰে, তোমালোকৰ যদি জাতত ধরি কিনে কোনোবাই যদি কিবা কব পাইছে নহয়, তোমালোকেও কব পারা বে, বিন্দাস কোৱা বে ব্ৰো, ইয়াত মহাত্মা গান্ধীর দিন গল, এখন গালত মারি থাকিলে সেকেন্ড গাল পাতি দিয়ার দিন গল বে ভাই, সহ্য নহয় বে ভাই, আর ডিস পেলাই কিনে মই এই কুত্তাকিটার কারণে মই ডিস পেলাম, টাইম ওয়েস্ট করিম, রাতে টুপনি ক্ষতি করি কিনে মই গান লিখিম বে ভাই, টাইম নাই তোর কারণে মূল খেলা।